শিল্পীসকল আমাৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই এটা নতুন ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো হ'ল খাচী মাংসৰ জোল। মই কেনেকৈ বনাওঁ আহকচোন চাওঁ, আৰু কি কি লাগে আপোনালোকক তাতে লক্ষ্য। খাচী মাংসৰ জোল বনাবলৈ আমাক লাগিব, এয়া আধা কিলোতকৈ অলপ কমেই হ'ব, খাচী মাংস লৈ লৈছোঁ। এনেদৰে দুটা আলু কাটি লৈছোঁ ডাঙৰ ডাঙৰকৈ, দুটা মিডিয়াম চাইজৰ পিঁয়াজ এনেদৰে কাটি লৈছোঁ, সৰু দুটা পিঁয়াজ এনেদৰে বটি লৈছোঁ, আৰু এয়া নহৰু বটি লৈছোঁ পাঁচফুলামান নহৰু, তাতে আদা দিয়া নাই মই। আৰু ইয়াতে কেইটামান মছলা আছে, যেনেদৰে ইয়াৰ ৰঙা জলকীয়া গুড়ি, সোৱাদমতে নিমখ, হালধি, গোটা জিৰা, ধনিয়া গুড়ি, আৰু ইয়াৰ অলপ গৰম মছলা, তাতে আছে লং, ডালচেনি, ইলাচি আৰু গোটা জালুক। আৰু লগতে লৈ লৈছোঁ এয়া, আমি লৈ লৈছোঁ এয়া মিট মছলা, এয়া দেখিবলৈ পাইছে, আৰু গৰম মছলা। আহকচোন আমি এতিয়া বনাবলৈ আৰম্ভ কৰোঁ। আহি গৰম হোৱাৰ পিছত মই ইয়াতে ডাঙৰ চামুচেৰে দুই টেবুল চামুচমান মিঠাতেল দি দিছোঁ। ইয়াতে এতিয়া আমি আলু কেইটুকুৰা ফ্ৰাই কৰি লওঁ। আলুৰ ফ্ৰাইখিনিত মই আলু ফ্ৰাই কৰাখিনিত মানে হালধি অকণমান আৰু অকণমান ৰঙা জলকীয়া দি দিছোঁ। এতিয়া এইখিনি অকণমান লৰাই লৰাই দিম, আৰু বেছি নাভাজোঁ, অকণমান গল্ডেন ব্ৰাউন নিচিনা কৰিম আলুখিনি, তেতিয়া আঞ্জাখনত খাবলৈ খুব সোৱাদ হয়। এয়া দেখিছেনে আমাৰ আলুখিনি ভজা হৈ গৈছে, অলপ লাইট গল্ডেন ব্ৰাউন হৈছে। এতিয়া সেই একেখিনি তেলতে পিঁয়াজখিনি দি দিম, কাটি থোৱা পিঁয়াজখিনি দি দিম, কাটি থোৱা পিঁয়াজখিনি, আৰু দুই মিনিট খোৱাত সময় অলপ লাইট গল্ডেন ব্ৰাউন হোৱালৈকে ভাজি থাকিম। এয়া এনেদৰে ভাজি আছোঁ আমি পিঁয়াজখিনি, আমাৰ পিঁয়াজখিনি গল্ডেন ব্ৰাউন হৈ গৈছে। এতিয়া ইয়াতে আমি মাংসখিনি দি দিম, খাচীৰ মাংসখিনি এয়া এনেদৰে দি দিম। আৰু লগতে বটি লোৱা পিঁয়াজখিনিও ইয়াতে দি দিম আমি, মাংসখিনিৰ ওপৰতে এনেকৈ বটি লোৱা পিঁয়াজখিনি দি দিছোঁ। এতিয়া এইখিনি আমি ভালদৰে মিলাই লওঁ, মিলাই লৈ পেলাই কম ফ্লেমতে আমি 5 মিনিটৰ কাৰণে ভাজি দিম। সময় এনেদৰে কম ফ্লেমত ভজাৰ পিছত লাহে লাহে তেল ওলাই আহিব ধৰিছে, আৰু ইয়াতে আমি এতিয়া গোটেই মছলাখিনি দি দিম, গোটেই মছলাখিনি এনেদৰে দি দিলোঁ, আৰু এতিয়া মছলাখিনি ভালদৰে মিলাই লওঁ, আৰু লগতে হেৰিও দি দিম, আদা নহৰু পেষ্টখিনি যে আদা নহয় চৰি নহৰু পেষ্টখিনি যে আছিলে সেইখিনিও লগতে দি দিম, আৰু দি কেনে মিহলাই দিম, মিহলাই দি কেনে আকৌ 5 মিনিটমানৰ সময় কাৰণে কম মিডিয়াম ফ্লেমতে ভাজি দিম। 5 মিনিট সময় হৈ গৈছে, দেখিছেনে কি ধুনীয়াকৈ তেল ওলাই আহিছে। ইয়াতে এতিয়া আমি মিট মছলা অলপ এড কৰি দিম, এয়া, আৰু লগতে অলপ গৰম মছলাও এড কৰি দিম, গৰম মছলা এড কৰি দিম। খাচী মাংসৰ তেলটো ওলায়েই আৰু আপোনালোকে জানেই, তো এতিয়া এড কৰি দিছোঁ। এতিয়া এইখিনি ভালদৰে মিহলাই দিম আমি আকৌ 2-3 মিনিটমানৰ সময়ৰ কাৰণে কম মিডিয়াম ফ্লেমতে এনেদৰে লৰাই লৰাই ভাজি দিম। এই সময় হৈ যোৱাৰ পিছত ইয়াতে এতিয়া আলুখিনি দি দিম আমি, আৰু আলুখিনি দি মছলাখিনি আলুখিনিৰ লগত ভালদৰে মিহলাই দিম এনেকৈ, আৰু এয়া মিলাই দিছোঁ ভালদৰে, আৰু এতিয়া ঢাকনা লগাই থৈ দিম 5 মিনিটৰ কাৰণে ল' ফ্লেমত। আমাৰ 5 মিনিট সময় হৈ গৈছে, দেখিছেনে কি ধুনীয়া তেল এটা ওলাই আহিছে, বা খাব মন গৈছে আৰু ধেই। ইয়াতে এতিয়া আধা বাতিমান পানী এড কৰি দিম, এনেদৰে এইয়া পানী এড কৰি দি পেলাই অলপ হেতাখনেৰে মিহলাই দিম, এইয়া মিহলাই দিছোঁ। মিহলাই দিয়াৰ পিছত ঢাকনা মাৰি আকৌ থৈ দিম 5 মিনিটৰ কাৰণে, এয়া ভালদৰে মিহলাই দিছোঁ। এয়া 5 মিনিটৰ কাৰণে আকৌ এইবাৰ আকৌ হাই ফ্লেমত ঢাকি থৈ দিম আমি। সময় হৈ গৈছে, দেখিছেনে এটা উবাল আহিয়ে গৈছে আমাৰ। এতিয়া আমি এইখিনি প্ৰেছাৰত দি দিম,
এয়া দেখিছে নহয় এটা মজলীয়া দুই লিটাৰমানৰ প্ৰেছাৰ এটাতে আমি এইখিনি দিম। এয়া প্ৰেছাৰৰ মাংসখিনি দি দিছোঁ। এয়া আমি প্ৰেছাৰটো এতিয়া জুইত বহাই দিলোঁ আৰু ছটামান চিটি অহাৰ পিছত এইটো নমাই থৈ দিম আৰু ঠাণ্ডা হ'বলৈ দিম, ভাপটো গুচাই নিদিওঁ আমি। এয়া আমাৰ খাচী মাংসৰ জোল ৰেডি হৈ গৈছে। এয়া দেখিছে কিমান ধুনীয়া লাগিছে। যদিহে আপোনালোকে আজি আমাৰ ৰেচিপিটো চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইবো কৰি দিব আৰু তলত থকা বেল আইকনটোও দবাই দিবলৈ নাপাহৰিব। তেতিয়া দবাই দিলে আমি দিয়া ভিডিঅ'বোৰ আপোনালোকলৈ গৈ থাকিব। তেতিয়াহ'লে আজিলৈ আহোঁ, আকৌ এটা নতুন ৰেচিপি লৈ পুনৰ লগ পাম। ধন্যবাদ।